ড্ৰাগছৰ গ্ৰাহত বলিউড ৰিয়াৰ স্বীকাৰোক্তিক লৈ তুলপাৰ এতিয়া বলিউড এনচিবিৰ জালত পৰিছে ইজনৰ পিছত সিজনকৈ ড্ৰাগছ পেডলাৰ ৰিয়াৰ বৃহৎ ড্ৰাগছ চক্ৰৰে জড়িত তালিকাত নাম আছে অভিনেত্ৰী ৰাকুল প্ৰীতৰ বলিউডৰ তাৰকাসকলৰ পাৰ্টিত ড্ৰাগছ যোগান ধৰা হয় আৰু এই মন্তব্য কংগনা ৰাণাৱতৰ আৰু বহুতো ৰৌ বৰালি পৰাৰ সম্ভাৱনা আছে এনচিবিৰ জালত অভিনেতা সুশান্ত সিং ৰাজপুতৰ মৃত্যুৰ পাছৰ অভিযান কালত দিনে নিশাই পোহৰলৈ আহিছে নন তথ্য অভিনেতাজনৰ মৃত্যুৰ পাছতে ফাদিল হৈছিল তেওঁৰ প্ৰেয়সী ৰিয়া চক্ৰৱৰ্তীৰ আচল চৰিত্ৰ সুশান্তৰ মৃত্যুৰ আঁৰত সুশান্তক ড্ৰাগছ যোগান ধৰা সকলোতে জড়িত আছিল বিতৰ্কিত ৰিয়া চক্ৰৱৰ্তী আৰু অৱশেষত এনচিবিৰ তিনিদিনীয়া মাৰাথন জেৰাৰ পাছতেই গ্ৰেপ্তাৰ কৰা হৈছিল ৰিয়া চক্ৰৱৰ্তীক আৰু এনচিবিৰ জেৰাত ৰিয়াই স্বীকাৰ কৰিছিল বলিউডৰ ড্ৰাগছ চক্ৰৰে জড়িত বহুতো তাৰকাৰ নাম শেহতীয়াকৈ এনচিবিয়ে গ্ৰেপ্তাৰ কৰিছে ৰিয়াৰ ভাতৃ সৌভিক চক্ৰৱৰ্তী সুশান্তৰ হাউচ মেনেজাৰ ছেমুৱেল মিৰাণ্ডা আৰু ইয়াৰ উপৰিও এনচিবিৰ জালত পৰিছে ৰিয়াৰ সৈতে জড়িত ড্ৰাগছ পেডলাৰ জায়েদ আৰু ৱাছিদ আৰু বৃহস্পতিবাৰৰ দিনটোতে এনচিবিৰ জালত পৰিছে ড্ৰাগছ পেডলাৰ ৰাহিল বিশ্ৰাম এওঁ আছিল জায়েদ আৰু ৱাছিদৰ ড্ৰাগছৰ মালিক কেৱল ইমানেই নহয় ৰাহিল বিশ্ৰামৰ বাসগৃহৰ পৰা এনচিবিয়ে মালানা ক্ৰীম নামৰ ড্ৰাগছবিধৰ লগতে 4.5 লাখ নগদ ধনো উদ্ধাৰ কৰিছে এনচিবিয়ে ইফালে ড্ৰাগছ চক্ৰৰে জড়িত কৰমজিৎ সিং ডনি ফাৰ্নাণ্ডেজ সাকেত পাটিল অংকুশ আৰ্নিজা সন্দীপ গুপ্তা আফতাব ফাতে আনচাৰী প্ৰত্যেকগৰাকীকে গ্ৰেপ্তাৰ কৰিছে এনচিবিয়ে আনহাতে এগৰাকী মহাময়ী অভিনেত্ৰী ৰাকুল প্ৰীত সিঙো এতিয়া জড়িত হৈ পৰিছে ড্ৰাগছ চক্ৰৰ সৈতে ৰিয়াই এনচিবিৰ হাতত তুলি দিয়া সেই বৃহৎ ড্ৰাগছ চক্ৰৰে জড়িত তালিকাখনত নাম আছিল অভিনেত্ৰী ৰাকুল প্ৰীত সিঙৰ আৰু এতিয়া এনচিবিৰ আৰম্ভ হৈছে এক নতুন অভিযান ইতিমধ্যে এনচিবিয়ে সমন জাৰি কৰিছে ৰাকুল প্ৰীতলৈ আৰু বহুতো ৰৌ বৰালি জালত পৰাৰ সম্ভাৱনা আছে বুলি উল্লেখ কৰিছে এণ্টাৰটেইনমেণ্ট ডেস্ক মাই নিউজ এনি